ন্যায়ালয়ৰ নিৰ্দেশৰ বিৰুদ্ধে ৰাজপথত জনতা, ক্ৰিমি লেয়াৰৰ বিৰুদ্ধে দেশজুৰি সৰ্বাত্মক প্ৰতিবাদ, আৰক্ষণ বচাও সংগ্ৰাম সমিতিৰ প্ৰতিবাদত স্তব্ধ দেশৰ ভিন্ন প্ৰান্ত, ঠায়ে ঠায়ে বিক্ষিপ্ত হিংসা, কৰ্তন ইণ্টাৰনেট সেৱা। 1 আগষ্টত দেশৰ উচ্চতম ন্যায়ালয়ে প্ৰদান কৰিছিল এক বিশেষ ৰায়দান। দেশৰ সংৰক্ষণ ব্যৱস্থাত আমূল পৰিৱৰ্তনৰ পৰামৰ্শ দি দেশৰ শীৰ্ষ আদালতে প্ৰদান কৰিছিল ৰায়দান। ৰায়দানটোত উচ্চতম ন্যায়ালয়ে কৈছিল যে অনুসূচিত জাতি, অনুসূচিত জনজাতিৰ এটা প্ৰজন্মইহে লাভ কৰিব সংৰক্ষণৰ সুবিধা, আৰু তাৰ বাবে অনুসূচিত জাতি, অনুসূচিত জনজাতিত উপশ্ৰেণী বিভাজন বা ক্ৰিমি লেয়াৰৰ ব্যৱস্থাৰ পোষকতা কৰিছিল উচ্চতম ন্যায়ালয়ে। উল্লেখ্য যে স্বাধীনতাৰ পিছৰে পৰা সংৰক্ষণ ব্যৱস্থাৰ যোগেদি পিছপৰা শ্ৰেণী আৰু জাতিৰ লোকসকলক আগুৱাই নিবৰ বাবে চেষ্টা কৰি আহিছে, কিন্তু এই ক্ষেত্ৰত এতিয়াও সীমাবদ্ধতা থকা বুলি প্ৰায় অভিযোগ উঠি আহিছে। এনেক্ষেত্ৰত উচ্চতম ন্যায়ালয়ে কয় যে উপশ্ৰেণী বিভাজনৰ যোগেদি সমাজৰ আটাইতকৈ পিছপৰা শ্ৰেণীৰ লোকসকলক চিনাক্ত কৰিব লাগে। উচ্চতম ন্যায়ালয়ে এই সন্দৰ্ভত কৈছিল যে ক্ৰিমি লেয়াৰৰ অধীনত অন্যান্য পিছপৰা শ্ৰেণীৰ যিসকল চৰকাৰী খণ্ডত উচ্চ পৰ্যায়ৰ চাকৰিত নিযুক্ত অথবা বাৰ্ষিক আয় 8 লাখৰ ওপৰত তেওঁলোকক অন্তৰ্ভুক্ত কৰিব লাগে আৰু তেওঁলোকৰ এটা প্ৰজন্মৰ বাবেহে সংৰক্ষণ ব্যৱস্থা বাহাল ৰাখিব লাগে। অৱশ্যে কেন্দ্ৰীয় চৰকাৰে নাকচ কৰিছিল উচ্চতম ন্যায়ালয়ৰ সেই ৰায়দান। কেন্দ্ৰীয় চৰকাৰৰ মতে সংবিধানত নাই সংৰক্ষণৰ ক্ষেত্ৰত ক্ৰিমি লেয়াৰ সৃষ্টি কৰাৰ সুবিধা। কিন্তু আজিৰ দিনটোত উচ্চতম ন্যায়ালয়ৰ সেই ৰায়দানটোৰ বিৰুদ্ধে দেশৰ ভিন্ন প্ৰান্তত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ। উল্লেখ্য যে উচ্চতম ন্যায়ালয়ৰ সেই ৰায়দানৰ বিৰুদ্ধে আজি 21 আগষ্টত 14 ঘণ্টীয়া ভাৰত বন্ধৰ আহ্বান জনাইছিল আৰক্ষণ বচাও সংঘৰ্ষ সমিতিয়ে, যাৰ প্ৰতি সমৰ্থন আগবঢ়াইছিল অন্য বহুতো দল সংগঠনৰ লগতে বিৰোধী ৰাজনৈতিক দলে, আৰু ইয়াৰ ফলতে উত্তপ্ত হৈ পৰে দেশৰ বিভিন্ন অংশ, বিশেষকৈ হিন্দী হাৰ্ডবেল্টৰ ৰাজ্যসমূহ। উত্তৰ প্ৰদেশ, বিহাৰ, হাৰিয়ানা, গুজৰাট, ৰাজস্থান, মধ্যপ্ৰদেশ আদি ৰাজ্যত দেখা গ'ল বন্ধৰ সৰ্বাত্মক প্ৰভাৱ। জয় ভীম জয় সংবিধান ধ্বনিটি ক্ৰিমি লেয়াৰ ব্যৱস্থাৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহে হাজাৰ হাজাৰ জনতা। আনকি লক্ষ্ণৌ আদিৰ দৰে ঠাইত ঠায়ে ঠায়ে সৃষ্টি হয় বিক্ষিপ্ত ঘটনাও। পুৱাৰ ভাগতে ৰাজস্থানৰ ভাৰতপুৰত বন্ধ কৰি দিয়া হয় ইণ্টাৰনেট সেৱা। উল্লেখ্য যে আজিৰ বন্ধলৈ পূৰ্ণ সমৰ্থন আগবঢ়ায় অখিলেশ যাদৱ, মায়াৱতী, পপ্পু যাদৱ, চন্দ্ৰশেখৰ আজাদৰ দৰে নেতাই। বিপৰীতে কেন্দ্ৰীয় মন্ত্ৰী জয়ন্ত চৌধুৰীয়ে কয় যে উচ্চতম ন্যায়ালয়ৰ সেই বিশেষ ৰায়দানক লৈ ইতিমধ্যে স্থিতি স্পষ্ট কৰিছে কেন্দ্ৰীয় চৰকাৰে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।